খুব এটি দুখবৰ আমাৰ অসমৰ বাবে জনপ্ৰিয় অভিনেতা জয়ন্ত দাস আৰু নাই তেওঁ দীৰ্ঘদিন ধৰি হস্পিটেলত চিকিৎসাধীন হৈ থকা অভিনেতাগৰাকী গুৱাহাটী এপ'ল' হস্পিটেলত শেষ নিশ্বাস ত্যাগ কৰে এই খবৰ অত্যন্ত বেদনাদায়ক জনপ্ৰিয় অভিনেতাত জয়ন্ত দাসৰ জয়ন্ত দাসত বিয়োগৰ খবৰ পোৱাৰ লগে লগে গোটেই স সকলো অসমবাসীয়ে সকলোৱে তেওঁৰ সুখত ভাঙি পৰিছে তেখেতৰ মৃত্যু অসমৰ সাংস্কৃতিক জগতখনৰ বাবে এক অপূৰণীয় ঘটি জয়ন্ত দাস ডাঙৰীয়াই আত্মাৰ চিৰশান্তি কামনা কৰিলোঁ বন্ধু বান্ধৱীসকল আপোনালোকৰ বাৰু প্ৰিয় অভিনেতা আছিল নে বাৰু আপোনালোকে কমেণ্ট বক্সত জনাব আৰু তেখেতৰ কাৰণে প্লিজ আপোনালোকে লাইক কৰিব খুব এটি দুখবৰ আমাৰ অসমবাসীৰ বাবে জনপ্ৰিয় অভিনেতা জয়ন্ত দাস আৰু নাই দীৰ্ঘদিন ধৰি হস্পিটেলত চিকিৎসাধীন হৈ আছিল তেওঁ চিকিৎসাধীন হৈ আছিল গুৱাহাটী এপ'ল' হস্পিটেলত তেওঁ এপ'ল' হস্পিটেলতে তেওঁ শেষ নিশ্বাস ত্যাগ কৰে এই খবৰটো অত্যন্ত বেদনাদায়ক আমাৰ অসমবাসীৰ বাবে প্ৰিয় অভিনেতা জয়ন্ত দাস ডাঙৰীয়াই ইয়োগৰ খবৰ পোৱাৰ লগে লগে সকলো অসমবাসীয়ে বিয়োগত ভাঙি পৰিছে তেখেতৰ মৃত্যু অসমৰ অসমৰ সাংস্কৃতিক জগতখনৰ বাবে এক অপূৰণীয় ঘটি জয়ন্ত দাস ডাঙৰীয়াৰ আত্মাৰ চিৰশান্তি কামনা কৰিলোঁ বন্ধু বান্ধৱীসকল আপোনালোকৰ প্ৰিয় অভিনেতা আছিল নে এইজন আপোনালোকে প্লিজ কমেণ্ট বক্সত আপোনালোকে কমেণ্ট কৰি জনাব আৰু তেখেতৰ বাবে এটা লাইক কৰিব আৰু তেওঁ য'তে আছে চিৰশান্তি লাভ কৰক তো মোৰ ভিডিঅ'টো ইমানতে তো নতুন এটা ভিডিঅ' লৈ আপোনালোকক লগ পাম তো ঠিক আছে এতিয়ালৈকে বাই বাই